আমি ভবামতে সকলোবোৰ। কাৰোবাক পোৱাৰ আশাত জীৱনভৰ অপেক্ষা কৰাটো প্ৰেমৰে এক বিশাল সংজ্ঞা। সেই অপেক্ষাই কেৱল তোমাক যন্ত্ৰণা দিব। হাঁহি মুখে সেই যন্ত্ৰণা সাৱটি ল'বলৈ কুণ্ঠাবোধ নকৰোঁ মই। জীৱনত যন্ত্ৰণাই সুখী কৰিব নোৱাৰে কেতিয়াও। মোৰ বাবে জীৱনৰ যন্ত্ৰণা এতিয়া যন্ত্ৰণা হৈ থকা নাই, ইয়ো এক সুকীয়া অনুভৱ। মাথোন কষ্ট পাবা, লাভৰ বিনিময় একো নাই। তুমিচোন মোৰেই হয়, কষ্ট কিদৰে পাম? মই এতিয়া বেলেগৰ, কিন্তু মোৰ বাবে তোমাৰ স্মৃতিয়েই যথেষ্ট। বিদায় দিয়া সময়ত নাভাবিলা তুমি? কবিয়ে কৈছিল, কোনে কাক বিদায় জনাব পাৰে, বুকুত খুদিত হয় যাৰ সঠিক ঠিকনা। যাৰ অন্তৰত সঠিক ঠিকনা থাকে তেওঁ বিদায় নিদিয়ে। বিদায় দিয়া তেতিয়াও নাছিলো, ভৱিষ্যতেও নিদিওঁ। প্ৰকাশ কৰোঁতে সময় উকলি গ'ল। হয় দিয়া, যাৰ বাবে তুমি আনৰ। জানো মোৰ ভুল হৈছে, ক্ষমা প্ৰাৰ্থিতাৰ বাবে মই। মই সৰু তোমাতকৈ, তোমাক ক্ষমা কৰাৰ যোগ্যতা মোৰ নাই। বাৰু ভালে থাকা। বুজিছোঁ, শুভৰাত্ৰি।